সৰলা বিল ধীৰ স্থিৰ বিস্তীৰ্ণ জলৰাশিৰে শান্ত সমাহিত এক সেউজ আৰ্দ্ৰভূমি এই সৰলা বিল। আহোম ৰাজত্বকালত সৰলা আছিল বিখ্যাত নৌবহৰ। ৬০০ বছৰীয়া আহোম ৰাজত্বৰ বেলি মাৰ যোৱা ৰণৰ সাক্ষী এই সৰলা বিল। কাষৰ মহগড়ৰ যুদ্ধতে আহোম সেনাক মান সেনাই পৰাজিত কৰিছিল। যোৰহাট নগৰৰ পৰা উত্তৰে প্ৰায় ১৫ কিলোমিটাৰ নিলগৰ নিমাতীঘাটৰ গাতে লাগি আছে এই সৰলা বিল। সৰলা বিল বুলি ক'লে আচলতে ওচৰা-ওচৰিকৈ থকা দুখন বিলক বুজা যায়। এখন হ'ল বৰ সৰলা বিল, আনখন হ'ল পতিয়া সৰলা বিল। ইয়াৰে বৰ সৰলাৰ কালি ২০ হেক্টৰ আৰু পতিয়া সৰলাৰ কালি ১০ হেক্টৰ। এই সৰলা বিল হৈছে হাজাৰ হাজাৰ পক্ষীৰ আৱাস তথা বিচৰণস্থলী। ইয়াত পোৱা চৰাইসমূহক নিৰীক্ষণৰ সুবিধাৰ কাৰণে ৩টা প্ৰধান ভাগত ভাগ কৰা হৈছে। এইকেইটা হৈছে আৱাসী পক্ষী, দিনটোৰ বাবে আলহী পক্ষী আৰু পৰিভ্ৰমী পক্ষী। আৱাসী পক্ষীসমূহ ইয়াত ৰাতিয়ে দিনে থাকে। দিনটোৰ বাবে আলহী পক্ষীসমূহ অকল দিনটোৰ কাৰণেহে ইয়াত থাকে আৰু ৰাতি হ'লে পুনৰ নিজা বাসস্থানলৈ ঘূৰি গুচি যায়। আনহাতে পৰিভ্ৰমী পক্ষীসমূহ শীতকালি সুদূৰ চাইবেৰিয়া, হিমালয় আদি ঠাইৰ পৰা এই অঞ্চললৈ প্ৰব্ৰজন কৰে। সেউজ প্ৰকৃতিৰ অৱদান, জৈৱ বৈচিত্ৰ্যৰ অনুপম স্থান এই সৰলা বিল। সৰলা এতিয়া অসমৰ জলাভূমিসমূহৰ ভিতৰতে অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু। আদৰ্শ আৰ্দ্ৰভূমিৰ চিনাকিৰে সৰলা এতিয়া হাজাৰ বিজাৰ জলজ পক্ষীৰ কাকলিৰে মুখৰিত হৈ উঠিছে। প্ৰতিবছৰে শীতৰ আৰম্ভণিৰ লগে লগে সৰলালৈ আহে দেশী বিদেশী বহু বিলুপ্তপ্ৰায় পক্ষী। তাৰোপৰি বছৰৰ সকলো সময়তে সৰলাৰ দাঁতিকাষৰীয়া এলেকাত আৱাস গ্ৰহণ কৰি সৰলাৰ সৌন্দৰ্যত যেন সোণত সুৱগা চৰাই জলচৰ, স্থলচৰ বা জোপোহানিত আশ্ৰয় লৈ থকা পক্ষীকুলে। এই সৰলাক লৈয়ে গঢ় লৈছে কাষৰীয়া বৰআলি, গোহাঁইগাঁও, ডাইনী গাঁও, গৰীয়া ভগা, চাৰিগাঁও চাপৰি, ককিলা আদি গাঁৱৰ জনজীৱন। সৰলাই এইসকল লোকৰ জীৱন, সৰলাই এইসকল লোকৰ প্ৰাণ। সৰলা বিলতে মাছ মাৰি সৰলাৰ পাৰতেই জিৰণি লৈ জীৱন জীৱিকা চলাই নিছে এইসকল লোকে। গঢ় লৈ উঠিছে এক সৰলাপৰীয়া সংস্কৃতি। অপাৰ সম্ভাৱনাৰে পৰিপূৰ্ণ এই সৰলাপৰীয়া জনজীৱনক লৈ গ্ৰহণ কৰা হৈছে অভিনৱ পৰিকল্পনা। অসম পক্ষী নিৰীক্ষণ আৰু গৱেষণা কেন্দ্ৰ ACORে এই দিশত প্ৰস্তুত কৰিছে বিস্তৃত পৰিকল্পনা। তাৰেই অংশ হিচাপে অনুষ্ঠানটোৱে কাষৰীয়া জনসাধাৰণৰ মাজত এই দিশত সজাগতা বৃদ্ধিৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে। আপোনালোকৰ ইয়াত তাৰমানে যিখিনি পক্ষী আহে, বিদেশী পক্ষীখিনি আপোনালোকে কেনেকৈ সংৰক্ষণ কৰিব পাৰে তাৰ ওপৰত আমি কথাটো জনাবলৈ আহিছোঁ। ইয়ালৈ বহুত দেশী বিদেশী আমাৰ পৰ্যটক আহিব, তেওঁলোকক যাতে আপোনালোকে এই পক্ষীখিনি দেখুৱাব পাৰে আৰু আপোনালোকৰ এই জেগাখন কেনেকৈ আগলৈ আগবঢ়াই নিব পাৰে তাৰ ক্ষেত্ৰতে আমি আগবাঢ়ি আহিছোঁ। আপোনালোকেও আশা কৰিছোঁ আপোনালোকেও আমাক সহায় সহযোগিতা কৰিব।
অসমত পক্ষী নিৰীক্ষণ আৰু গৱেষণাৰ দিশত সম্পৰীক্ষামূলক কাৰ্যসূচীৰে আগবঢ়া এই অনুষ্ঠানটোৱে সৰলাক ভিত্তি কৰি ইয়াৰ চৌপাশ সামৰি এক সংৰক্ষিত এলেকা বা কনজাৰ্ভেশ্যন ৰিজাৰ্ভ গঢ় দিয়াৰ বাবে চৰকাৰক অনুৰোধ জনাইছে। थ्रू आउट द ईयर और सीजनली कुछ माइग्रेटरी बर्ड्स आती हैं, तो इनका डॉक्यूमेंटेशन करना, इनके बारे में सोसाइटी में अवेयरनेस लाना, वो सब हम धीरे धीरे स्टेप बाय स्टेप करेंगे। ऑलरेडी आप लोगों को शायद पता भी चला होगा, मेरा स्टाफ सर्वे कर रहा है। हम जो भी इन बील के सराउंडिंग विलेजेस हैं, हम उनका सर्वे कर रहे हैं कितनी पॉपुलेशन है, क्योंकि मैं इसी हफ्ते एक प्रपोजल सबमिट करने वाली हूँ गवर्नमेंट को कि इसे कंजर्वेशन रिजर्व डिक्लेयर किया जाए। এই কেন্দ্ৰটোৱে পক্ষী ৰক্ষাৰ এক সংস্কৃতি গঢ় দি নিৰীক্ষণৰ জৰিয়তে পৰ্যটনৰ বিকাশ ঘটাই চুবুৰীয়া লোকসকলৰ অৰ্থনৈতিক উন্নয়নৰ প্ৰয়াস কৰিছে। সমান্তৰালভাৱে কেন্দ্ৰটোৱে সৰলাৰ পক্ষী আৱাসৰ সুবিধা আৰু তাৎক্ষণিক চিকিৎসাৰ উপলব্ধতাৰ বাবে এটা ৰেস্কিউ চেণ্টাৰৰ চিন্তা চৰ্চাও কৰিছে। এই অঞ্চলত এসময়ত বন্য পক্ষীৰ চোৰাং চিকাৰ হৈছিল। সঘনাই ৰাইজক এই বিষয়ত সজাগ কৰি তোলাৰ বাবে সেয়া বৰ্তমান বন্ধ হৈছে। এই বছৰ চৰাই সংখ্যা বাঢ়িছে। আগত বহুত দিনৰ আগতে চৰাই দুই এটা মাৰিছিলে, এতিয়া চৰাই বহুতে নামাৰে। এতিয়া ৰাইজেও গম পাইছে চৰাই সংৰক্ষণ কৰিছে, কিন্তু মাৰিবলৈ দিয়া নাই। এইবিলাক যে চৰাই পৰিছে ইয়াত, আমাৰ নিজৰ মাটি পৰিছে, আমি ইয়াক চকু দিছোঁ যে মানে কোনো যাতে অন্য শত্ৰু আহি পেলাই যাতে সিহঁতৰ ওপৰত কোনো দি বা এনেকৈ চিকাৰ কৰি যাতে মাৰিব নোৱাৰে। কাষৰীয়া লোকসকলেও বুজি উঠিছে চৰাই সংৰক্ষণৰ তাৎপৰ্য। অসমৰ সমূহ জলাভূমিৰ ভিতৰত চকেটা বহন কৰা সৰলাৰ সৌন্দৰ্যৰাজিক বৰ্তমানলৈকে লোকচক্ষুৰ মাজলৈ সম্পূৰ্ণৰূপে আনিব পৰা হোৱা নাই। সৰলাৰ সৌন্দৰ্যৰাজিক যদি সম্পূৰ্ণভাৱে লোকচক্ষুৰ সন্মুখলৈ আনিব পাৰি, তেনেহ'লে অনাগত দিনত অসমৰ জলাভূমিৰ সমৃদ্ধতাৰ ক্ষেত্ৰত সৰলাৰ নিজস্ব বৈশিষ্ট্য বহন কৰাৰ লগতে অসমৰ জলাভূমিৰ ক্ষেত্ৰত এক নিজস্ব পৰিচয় বহন কৰিব বুলি আমি আশাবাদী। পক্ষী আৰু মানুহৰ শান্তিপূৰ্ণ সহাৱস্থানক মূল ভিত্তি হিচাপে লৈ সৰলাক কেন্দ্ৰ কৰি এখন কনজাৰ্ভেশ্যন ৰিজাৰ্ভ গঢ়ি তুলিব পাৰিলে বহু দুষ্প্ৰাপ্য পক্ষী সংৰক্ষিত হৈ ৰ'ব।